নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম CTET Assamese ল্যাঙ্গুৱেজ সম্পৰ্কে যিসকলে 2020 চনত CTET দিম বুলি ভাবিছে বা যিসকলে জুলাই সেশনৰ বাবে এপ্লাইও কৰিছে তেওঁলোকে নিশ্চয় প্ৰিপাৰেচন ষ্টাৰ্ট কৰিছে গতিকে আজিৰ এই ভিডিঅ'তে ডিসেম্বৰ মাহত হৈ যোৱা CTET এক্সামৰ পেপাৰ 1 ৰ Assamese ল্যাঙ্গুৱেজৰ কুৱেশ্চন পেপাৰখন সলভ কৰিব লৈছো গতিকে যদি ভিডিঅ'টি ভাল লাগে লাইক আৰু শেয়াৰ কৰিব নপাহৰিব যদি চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু CTETৰ অসমীয়া ল্যাঙ্গুৱেজৰ ওপৰত ইয়াৰ পিছলৈকে কিছু ভিডিঅ' বনাবলৈ মই চেষ্টা কৰিম গতিকে যদি ভিডিঅ'টি ভাল লাগে লাইক আৰু শেয়াৰ কৰিব নপাহৰিব যদি চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনে চেনেলটো সাবস্ক্ৰাইব কৰিব সো এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিঅ'টি যিসকলে অলৰেডি CTET এক্সাম এপিয়াৰ হৈছে তেওঁলোকে নিশ্চয় জানে যে ল্যাঙ্গুৱেজ 1 আৰু ল্যাঙ্গুৱেজ 2 বুলি থাকে ল্যাঙ্গুৱেজ 1 ত যিসকলে অসমীয়া সিলেক্ট কৰিছে তেওঁলোকৰ বাবে এইখন হ'ব কুৱেশ্চন পেপাৰ যিখন ডিসেম্বৰ মাহত আহিছিল সো এই সেকশনটোত এটা দফা দিয়া হ'ব গদ্যৰ পৰা ঠিক তেনেদৰে পদ্যৰ পৰা এটা স্ট্যান্জা দিয়া হয় আৰু তাৰ ওপৰত কিছু কুৱেশ্চন হুদা দেখা যায় আৰু পেডাগজি কুৱেশ্চনও কিছু থাকে সো ইয়াতে যেটো দফা দিয়া হৈছে ইয়াতে প্ৰথম দফাটোৰ পৰা 9টা কুৱেশ্চন আহিব ইয়াতে দিয়া হৈছিল 9টা কুৱেশ্চন সো গোটেই দফাটো মই পঢ়ি নিদিও এটা বহুত দীঘলীয়া হৈ যাব ভিডিঅ'তে আপোনালোকক মই PDF ফাইলটোৰ লিংক ডেসক্ৰিপচন বক্সত দি দিছো তাৰ পৰা আপোনালোকে চাব পাৰিব বা পঢ়িও ল'ব পাৰিব মই কুৱেশ্চনছ বিলাকলৈকে গৈছো এই দফাটোৰ ওপৰত বেছ কৰি এই কুৱেশ্চনছ বিলাক দিয়া হৈছে 91 যেটো কুৱেশ্চন আছে বিচক্ষণ শব্দৰ সমাৰ্থক নহয় যে ইয়াত বিচক্ষণ বুলি এটা শব্দ আছিল এটো আমি ইয়াতে চাব পাৰো ইয়াতে লিখা আছিল ইয়াৰ মূলত আছিল সুচিন্তিত আচনি বিচক্ষণ সংগঠন এনেদৰে এই দফাটোত দিয়া আছিল শব্দটো বিচক্ষণ ইয়াতে প্ৰশ্নটোত সুধিছে যে বিচক্ষণ শব্দৰ সমাৰ্থক নহয় তলৰ কোনটো সমাৰ্থক নহয় সো প্ৰথমটো দক্ষ পাৰ্গত প্ৰাজ্ঞ আৰু পটু গতিকে আমি দক্ষ আৰু বিচক্ষণ একে পাৰ্গত মানেও একে পটু মানেও একে গতিকে পটু পাৰ্গত দক্ষ আৰু বিচক্ষণ একেটা হৈছে সমাৰ্থক শব্দ গতিকে ইয়াতে উত্তৰটো হ'ব অপচন নম্বৰ 3 প্ৰাজ্ঞ গতিকে প্ৰাজ্ঞ বিচক্ষণৰ সমাৰ্থক শব্দ নহয় সো এতিয়া আইছো তাৰ পিছৰ প্ৰশ্নটো 92% লৈ সুচিন্তিত আচনি বিচক্ষণ সংগঠন শৃংখলাবদ্ধ আয়োজন আদিয়ে ইয়াতে অপচন কিটা দিছে ৰামহিংহ হতাশ কৰিছিল হৰাইঘাটৰ যুদ্ধত ৰসদ পাতি যোগানৰ ব্যৱস্থা সহজ কৰিছিল গুৱাহাটী আহোমৰ দখললৈ আনিছিল হৰাইঘাটৰ যুদ্ধত অসমীয়াৰ জয় নিশ্চিত কৰিছিল সো সুচিন্তিত আচনি বিচক্ষণ সংগঠন আৰু শৃংখলাবদ্ধ আয়োজন আদি কি কৰিছিল গতিকে আমি এই প্যাৰাগ্ৰাফটোত চালে আমি পাম অলপ আগতে আমি পাইছিলো গতিকে এই প্যাৰাগ্ৰাফটোতে ইয়াৰ অৰ্থটো হুমাই আছে যে এই গোটেইখিনি হৰাইঘাটৰ যুদ্ধ জিকাৰ ক্ষেত্ৰত সহায় কৰিছিল কাৰণ হৰাইঘাটৰ যুদ্ধখনত জিকাৰ কাৰণে লাগিছিল বিচক্ষণ সংগঠন শৃংখলামূলক আয়োজন সুদৃঢ় নিয়মানুৱৰ্তিতা বিপদত ধৈৰ্য এই গোটেইখিনি বস্তু লগ হৈয়ে আসলতে হৰাইঘাটৰ যুদ্ধত বিজয় লাভ কৰিছিল গতিকে এই অপচন যদি চাও 4 নম্বৰ যেটো অপচন এটো কাৰেক্ট হ'ব হৰাইঘাটৰ যুদ্ধত অসমীয়াৰ জয় নিশ্চিত কৰিছিল গতিকে এটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ এতিয়া আইছো তাৰ পিছৰ প্ৰশ্নটো 93 লৈকে লাচিতৰ তেতিয়া ভীষণ জ্বৰ ইয়াত ভীষণ শব্দটো কি শব্দ বিশেষণ শব্দ ক্ৰিয়া সৰ্বনাম আৰু বিশেষ্য গতিকে এইখিনিতে মই এইটো ক'ব বিচাৰো যদিও এটা প্যাৰাগ্ৰাফ দিয়া হয় তাৰ পৰা কুৱেশ্চনছ বিলাক দিয়া হয় আমি ডাইৰেক্টলি প্যাৰাগ্ৰাফটোৰ পৰা চাই প্ৰতিটো কুৱেশ্চনৰ এনসাৰ কৰিব নোৱাৰিম তাৰ বাবে আমাক গ্ৰামাৰৰ কিছু নলেজ থাকিব লাগিব গতিকে গ্ৰামাৰৰ ওপৰত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম গতিকে ইয়াতে সুধিছে লাচিতৰ যেতিয়া ভীষণ জ্বৰ ইয়াত ভীষণ শব্দটো কি শব্দ এতিয়া গ্ৰামাৰ যাৰ নলেজ আছে তেও পাৰিব ভীষণ শব্দটো কি শব্দ গতিকে ভীষণ শব্দটো ইয়াতে অপচন নম্বৰ যদি 1 ত চাও বিশেষণ গতিকে ভীষণ শব্দটো হৈছে এটা বিশেষণ কাৰণ ইয়াতে দোষ বা গুণ বুজাইছে কাৰণ আমি জানো বিশেষ্য হল নামমাত্ৰ বিশেষ্য নাম বুজালে বিশেষ্য হয় বিশেষণ মানে হৈছে বিশেষ্যৰ যেতিয়া দোষ গুণ বুজায় তেতিয়া আমি বিশেষণ বুলি কওঁ গতিকে ইয়াত ভীষণ কেনেকুৱা জ্বৰ হৈছিল ভীষণ জ্বৰ হৈছিল গতিকে এটা দোষ গুণ বুজাইছে গতিকে এটো হ'ব বিশেষণ গতিকে অপচন নম্বৰ 1 টো হৈছে শুদ্ধ উত্তৰ এতিয়া আইছো 94 লৈকে অকল এজন মানুহে সকলো সৈন্য চলায় ই কি আচৰিত এই এজন মানুহ কোন গতিকে আমি নিশ্চয় ইয়াতে আমি প্যাৰাগ্ৰাফটোত নাচালেও আমি উত্তৰটোত ক'ব পাৰিম যে হৰাইঘাটৰ যুদ্ধৰ কথা কৈছে আৰু হৰাইঘাটৰ যুদ্ধত আমি লাচিত বৰফুকনৰ কথা জানোৱে গতিকে ইয়াতে এজন মানুহে সৈন্য চলায় কি আচৰিত এই এজন মানুহ আছিল লাচিত বৰফুকন কাৰণ তেখেতে সকলোবিলাক সৈন্য চলাইছিল হৰাইঘাটৰ যুদ্ধত গতিকে ইয়াতে অপচন কিটা যদি আমি চাও অপচন নম্বৰ 3 টো হ'ব শুদ্ধ উত্তৰ লাচিত বৰফুকন এতিয়া আমি তাৰ পিছৰ প্ৰশ্নটো আইছো 95 কুৱেশ্চন নম্বৰ লাচিত বৰফুকনে প্ৰতিৰোধ কৰা মোগলৰ আক্ৰমণৰ পূৰ্বে কোনে গুৱাহাটী জয় কৰিছিল গতিকে ইয়াতে উত্তৰটো অলৰেডি আছে ইয়াতে আমি যদি চাও ইয়াতে আমি পাইছো যে মিৰ জুমলা নবাবে জয় কৰি থৈ যোৱা গুৱাহাটী
অসমে লোৱা বাৰ্তা শুনি ঔৰংজেব বাদশ্বাহে ৰাজপুৰত ৰজা ৰামসিংহক পঠালে অসম মাৰিবৰ কাৰণে গতিকে প্ৰথম লাইনটোতে আমি গম পাইছো যে গুৱাহাটী জয় কৰি কোনে থৈ গৈছিলে মীৰ জুমলা নবাবে গতিকে প্ৰশ্নটোত আমাক সেইটোৱে সুধিছে যে লাচিত বৰফুকনে প্ৰতিৰোধ কৰা মোগলৰ আক্ৰমণৰ পূৰ্বে গুৱাহাটী কোনে জয় কৰিছিল গতিকে ডেফিনেটলি মীৰ জুমলাই জয় কৰিছিল আৰু হেতু পেৰাগ্ৰাফটোত লিখা আছে গতিকে উত্তৰ হ'ব অপচন নম্বৰ 2 এতিয়া আইছো 96 নম্বৰলৈকে আহিলাপাতি এই শব্দটো কিহৰ উদাহৰণ সন্ধি বাক্য পৰিৱৰ্তন ৰূপ পৰিৱৰ্তন আৰু সমাস গতিকে আমি সমাসৰ বিষয়ে যদি জানো তেনেহলে আমি ক'ব পাৰিম যে আহিলাপাতি হৈছে এটা সমাস ইয়াৰ উপৰিও আমাক এনেদৰে সুধিব পাৰে যে এটো কি সমাস এনেকৈ সুধিব পাৰে কাৰণ সমাসৰো ভাগ আছে গতিকে আমি এইবিলাক পিছৰ ভিডিঅ'বিলাকত আমি ডিসকাস কৰিম গ্ৰামাৰৰ ওপৰত সো এটো হ'ব দ্বন্দ্ব সমাসৰ সমাস কাৰণ সমাসৰ সমাস হ'ব লাগিলে যেনে কাহি বাতি বুজালে কাহি আৰু বাতিকে বুজনে কাহি বাতিৰ লগতে আৰু যিমান বাচন বৰ্তন আছে গোটেই বিলাককে বুজায় সো এনেকুৱা ধৰণৰ শব্দবিলাক হৈছে এনে ধৰণৰ শব্দবিলাকক বা সমাসক সমাসৰ সমাস বুলি কোৱা হয় গতিকে ইয়াতো আহিলাপাতি বুলি কোৱাৰ লগলে যুদ্ধত যিখিনি প্ৰয়োজন হয় আহিলাপাতি সকলোকে বুজাইছে বহুত বস্তুক বুজাইছে ইয়াতে হাতীও হ'ব পাৰে ঘোঁৰাও হ'ব পাৰে বা তৰোৱালো হ'ব পাৰে গোটেইবিলাক বস্তুকে বুজা হৈছে গতিকে এটো হ'ব সমাসৰ সমাস গতিকে ইয়াতে ভাগ আমাক খুদা নাই সন্ধি হ'ব নে সমাস হ'ব নে প্ৰাচ্য পৰিৱৰ্তন এইবিলাক খুদিছে গতিকে উত্তৰটো হ'ব অপচন নম্বৰ 4 সমাস এতিয়া আছে কোৱেশ্চন নম্বৰ 97 লৈকে হৰাইঘাটৰ যুদ্ধত অসমৰ জয় ভুকুতে পকা কল নাছিল যে ভুকুতে পকা কল নাছিল মানে কি বুজাইছে এই লাইনটো কি বুজাইছে ইয়াৰ অৰ্থ আমি সকলোৱে জানোৱে নিশ্চয় সো প্ৰথমটো সুধিছিলে প্ৰথমটো ইয়াতে সুধা হৈছে যে গাৰ জোৰেৰে কাৰ্য সম্পাদন কৰিব নোৱাৰি ই সময় সাপেক্ষ কথা আৰু এইটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ আৰু ইয়াতে কনফিউজন আছিল এই অপচনটোৰ ক্ষেত্ৰত সো বহুতে ইয়াতে অপচন নম্বৰ 2 টো কাৰেক্ট বুলি ইয়াতে এনসাৰ কৰিছিলে যে কেঁচা কলত ভুকু মাৰি থাকিলে যিদৰে নপকা হয় সেইদৰে কাম এটা অত্যাধিক জোৰ দিলে ফলাফল শূন্য হয় গতিকে ইয়াত কৰি 1 নম্বৰটো বেছি এপ্ৰোপ্ৰিয়েট হয় গতিকে 1 নম্বৰটোৱে ইয়াৰ উত্তৰ বুলি ধৰা হৈছে ইয়াৰ উত্তৰটো হ'ব 1 নম্বৰটো আৰু এইটোৱে শুদ্ধ হয় কাৰণ কল এটাত ভুকু মাৰিলে নপকে কল পকাৰ যেটো সময় সেই সময়খিনি আহিলেহে কলটো পকিব ঠিক তেনেদৰে হৰাইঘাটৰ যুদ্ধক আমি একেদিনে নাপাও হৰাইঘাটৰ যুদ্ধখন বিজয় লাভ কৰাৰ কাৰণে বা জয় লাভ কৰাৰ কাৰণে যিমানখিনি সময় লাগিব সেইখিনি সময়ৰ পিছতহে হয়তো হৰাইঘাটৰ যুদ্ধত জিকিব পাৰিব সেই কথাখিনি ইয়াতে কোৱা হৈছে গতিকে অপচন নম্বৰ 1 টোই হ'ব কাৰেক্ট এনসাৰ এতিয়া আইছো কোৱেশ্চন নম্বৰ 98 লৈকে ভিখন শব্দটো মূৰ্ধন্য ন ব্যৱহাৰ হোৱাৰ কাৰণ সো আমি ইয়াতে নট্যবিধি কথা আমি জানিব লাগিব নট্যবিধি যথেষ্ট নিয়ম আছে সেইখিনি নিয়ম আমি জানিব লাগিব নহলে এটো এনসাৰ কৰাটো সম্ভৱ নহয় সো নট্যবিধিৰ নিয়ম মতে মূৰ্ধন্য খৰ পিছত মূৰ্ধন্য নহয় ব্যৱহাৰ হয় গতিকে আমি যদি অপচন নম্বৰ 4 টো চাও ইয়াতে লিখাই আছে স্পষ্টকৈ যে নট্যবিধিৰ নিয়ম মতে মূৰ্ধন্য খৰ পাছত মূৰ্ধন্য ন বহে গতিকে এটো নিয়ম যেতিয়া আগত মূৰ্ধন্য খ থাকিব তেতিয়া তাৰ পিছত মূৰ্ধন্য ন ব্যৱহাৰ হয় গতিকে ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ 4 এতিয়া আছে 99 লৈকে ওপৰৰ পাঠত থকা লাচিতৰ মৃত্যু পণসূচক উক্তিটোৰ সাৰভাগৰ হৈতে তলৰ কোনটো উক্তি অধিক গুৰুত্বপূৰ্ণ সো ইয়াতে কোৱা হৈছে যে ওপৰত যেটো প্যাৰাগ্ৰাফ দিয়া হৈছে তাত লাচিতৰ মৃত্যু পণসূচক এটা উক্তি দিছিলে সেই উক্তিটোৰ অৰ্থ ইয়াতে তলত লিখা আছে কোন কাক বুজাইছে হেতুৱে প্ৰশ্ন কৰিছে আমি এটা উক্তিটো চাব লাগিব কি কৈছিলে উক্তিটোত সো ইয়াতে উক্তিটোত কৈছিলে এইখিনি ঊৰ্ধ্বকমৰ ভিতৰত থকা কথাখিনি যে অসমীয়া ৰনুৱাসকল মই যুজিহে মৰিম শিলা পৰ্বতৰ ওপৰত এছপৰা মাটি কিনি থৈছো তাতে মোৰ খটো থবা নাইবা মোক বঙালে ধৰি লৈ যাওক তোমালোকে সুখেৰে ঘৰলৈ উভতি যোৱা এইখিনি কথা তেখেতে কৈছিলে আৰু যিমানখিনি ৰনুৱা আছিল সকলোকে তেওঁ কৈছিলে যে মই যুজিহে মৰিম শিলা পৰ্বতত এছপৰা মাটি কিনি থৈছো তাত মোৰ খটো থবা মোক বঙালে ধৰি লৈ গলেও যাওক তোমালোকে সুখেৰে ঘৰলৈ যাবা এইখিনি কথা কৈছিলে সো ইয়াৰে সাৰভাগ তলত অপচনত দিয়া আছে তাৰে কোনটো হয় আমি উলিয়াব লাগিব সো ইয়াতে যদি চাও আমি 1 নম্বৰ যেটো অপচন হেইটোৱে হয় ইয়াৰ উত্তৰ যে যুদ্ধত হয় বিজয় নিশ্চিত কৰিব নহলে মৃত্যু খাবতিত হ'ব কিন্তু হার মানি উলটি না যায় এইখিনি কথাই বুজোৱা হৈছে হেই উক্তিটোৰ জৰিয়তে কাৰণ তেখেতে কৈছে যে মই যুজিহে মৰিম গতিকে তেওঁ হয়তো বিজয় লাভ কৰিব নহয়তো মৃত্যু খাবতি ল'ব কিন্তু হার মানিটো উলটি না যায় বাকি সকলক কিন্তু উলটি যাব কৈছিলে সো এটো হ'ব ইয়াৰ উত্তৰ অপচন নম্বৰ 1 সো এই 9টা কোৱেশ্চন আছিল প্যাৰাগ্ৰাফটোৰ ওপৰত ইয়াৰ পিছত ইয়াতে পদ্যাংশ দিয়া আছে এটা পদ্যৰ এটা ফাকি দিয়া হৈছে আৰু ইয়াৰ পৰা 6টা কোৱেশ্চন দিয়া হৈছে পদ্য ফাকিটো আমি পঢ়ি লৈছো এবাৰ এয়া মোৰ আইতা 80 বছৰীয়া মধ্যাহ্ন সূৰ্যৰ প্ৰখৰ তাপত নাইবা ঘন ঘৰ বাৰিষাৰ প্ৰলয় দিনত
জাহকালি জাৰকালি সকলোকে উপলুঙা কৰি ঘূৰি ফুৰা মৰাপাত বৰণীয়া চুলি আইতাক লগ পাই সুধিছিলোঁ মই তুমি আই লাখুটিত ভৰ দি খুপি খুপি বিচাৰিছা কি আইতাই ঘলা চকুজুৰি মোৰ ফালে তুলি একেষাৰ কথা মাথো ক'লে মই বিচাৰিছো কি তই নুবুজিবি হন বিচাৰিছো মই সেই 20টা বছৰ মোৰ যৌৱনৰ সপোনৰ বাটৰ ধূলিত কিজানিবা আছে লীন হৈ এইখিনি কথা কৈছিলে এগৰাকী আইতাৰ কথা আৰু আইতাই যৌৱনকাল হেৰুৱাইছে আৰু যৌৱনকালৰ সেই স্মৃতিবিলাক তেখেতে বিচাৰিছে এই কবিতা ভাষীৰ মাজেৰে গতিকে ইয়াৰ ওপৰত প্ৰশ্ন দিয়া হৈছে আইতাই ঘলা চকুজুৰি ইয়াৰ ঘলা শব্দটো এটা এই ঘলা শব্দটো আচলতে কি বিশেষণ অব্যয় সৰ্বনাম আৰু বিশেষ্য গতিকে আমি অলপ আগতে কৈছিলে বিশেষণ কাক বোলে গতিকে ঘলা শব্দটো হৈছে এটা বিশেষণ শব্দ কেনেকুৱা চকুজুৰি ঘলা চকুজুৰি গতিকে ইয়াতে চকুজুৰিৰ দোষ বা গুণ বুজাইছে গতিকে এটো হ'ব বিশেষণ গতিকে অপচন নম্বৰ 1 টো হ'ব শুদ্ধ উত্তৰ এতিয়া আইছো 101 নম্বৰ প্ৰশ্নটোলৈ প্ৰখৰ শব্দৰ সমাৰ্থক শব্দ যে প্ৰখৰ শব্দটোৰ সমাৰ্থক শব্দ কি নিশ্চয় একেবাৰে সহজ প্ৰশ্ন এটো যে প্ৰখৰ মানে হৈছে চকা তীক্ষ্ণ গতিকে ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ 1 চকা যেনেদৰে আমি কওঁ যে প্ৰখৰ ৰ'দ দিছে তাৰ মানে চকা ৰ'দ গতিকে এটো হ'ব অপচন নম্বৰ 1 টো শুদ্ধ উত্তৰ এতিয়া আইছো 102 নম্বৰ প্ৰশ্নটোলৈ মৰাপাতৰ বৰণ ধৰা চুলিৰ আইতা গৰাকীয়ে কি বিচাৰিছে যে সেই মৰাপাতৰ বৰণ ধৰা চুলি মানে চুলিবিলাক বগা হৈ গৈছে সোণালী কালাৰ হৈছে চুলিবিলাক পকি গৈছে গতিকে সেই চুলি পকা আইতা গৰাকীয়ে কি বিচাৰিছে 20টা বছৰ বিচাৰিছে যৌৱন ঘূৰাই বিচাৰিছে কোনেও নুবুজা কিছুমান বস্তু বিচাৰিছে হেৰাই যোৱা যৌৱনৰ দিনবোৰৰ স্মৃতি বিচাৰিছে গতিকে এই প্ৰশ্নটোতো 1 আৰু 4 নম্বৰ অপচনত বহুত কনফিউজন হৈছিলে 1 নম্বৰটো বহুতে ইয়াক এনসাৰ বুলি টিক কৰিছিলে 20টা বছৰ আমি যদি চাও তাত ডাইৰেক্টলি 20টা বছৰ বুলি লিখা আছে ইয়াতে আমি চাব পাৰো তই নুবুজিবি হন বিচাৰিছো মই সেই 20টা বছৰ গতিকে ইয়াতে 20টা বছৰৰ কথা আছে গতিকে 20টা বছৰ এই যেটো অপচন আছে 1 নম্বৰ হেইটোৱে শুদ্ধ বুলি ভাবিছিলে কিন্তু এটো একচুয়ালি শুদ্ধ উত্তৰ নাছিলে শুদ্ধ উত্তৰ ধৰা হৈছে অপচন নম্বৰ 4 টো আৰু হেইটোৱে শুদ্ধ কাৰণ 20টা বছৰ তেখেতে বিচৰা নাছিলে 20টা বছৰৰ সেই স্মৃতিবিলাক বিচাৰিছিলে 20 বছৰ আগত তেখেতে যৌৱন আছিল আৰু যৌৱন কালটোৰ সেই দিনবিলাক বিচাৰিছিলে সেই কাৰণে অপচন নম্বৰ 4 টো হ'ব শুদ্ধ উত্তৰ হেৰাই যোৱা যৌৱনৰ দিনবোৰৰ স্মৃতি বিচাৰিছিলে আইতাকে 20টা বছৰ বিচৰা নাই 20টা বছৰৰ সেই যৌৱন কালৰ স্মৃতিবিলাকহে বিচাৰিছিল গতিকে উত্তৰ হ'ব অপচন নম্বৰ 4 হেৰাই যোৱা যৌৱনৰ দিনবোৰৰ স্মৃতি এতিয়া আছে কোৱেশ্চন নম্বৰ 103 লৈ আইতাই কিহক উপলুঙা কৰি ঘূৰি ফুৰে গতিকে এই প্ৰশ্নৰ উত্তৰো ইয়াতে দিয়া আছে কবিতা ভাষীত ইয়াতে আমি চাব পাৰো ঘনঘৰ বাৰিষাৰ প্ৰলয় দিনত জহকালি জাৰকালি সকলোকে উপলুঙা কৰি জহকালি জাৰকালি সকলোকে উপলুঙা কৰি এই লাইনটোতে আমি ইয়াৰ উত্তৰটো বিচাৰি পাইছো আৰু ইয়াতে আমি অপচনটো আছে এটো অপচন নম্বৰ 3 জার জহৰ প্ৰত্যাবনক গতিকে আইতাই কিহক উপলুঙা কৰি ঘূৰি ফুৰে জার আৰু জহৰ প্ৰত্যাবনক গতিকে উত্তৰটো হ'ব অপচন নম্বৰ 3 এতিয়া আইছো 104 নম্বৰ প্ৰশ্নটোলৈ মই বিচাৰিছো কি তই নুবুজিবি হন ইয়াত কি কাব্য অলংকাৰৰ ফুটি ওলাইছে সো কাব্য অলংকাৰৰ কথা আপোনালোকে নিশ্চয় জানে কিছু পৰিমাণে হলো ইয়াৰ ওপৰত মই এটা সেপাৰেট ভিডিও বনাম কাব্য অলংকাৰৰ ওপৰত সিম্পল অৰ্থত যেনেদৰে মহিলাসকলে অলংকাৰ পিন্ধে ধুনিয়া দেখিবলৈ ঠিক তেনেদৰে এটা বাক্য ধুনিয়া কৰাৰ কাৰণে তাত অলংকাৰ ব্যৱহাৰ কৰা হয় কিছুমান শব্দ ব্যৱহাৰ কৰা হয় তাকে কোৱা হয় কাব্য অলংকাৰ বুলি এটো সিম্পল অৰ্থত সহজ অৰ্থত বুজিবলৈ ইয়াৰে বহুত কেটা ভাগ আছে গতিকে ইয়াৰ ভাগবিলাক মই এটা বেলেগ ভিডিওত আপোনালোকক ক'বলৈ চেষ্টা কৰিম কিন্তু ইয়াতে কাব্য অলংকাৰৰ অনুপ্ৰাস ফুটি ওলাইছে গতিকে এটো এটা শব্দ অলংকাৰৰ ভাগ অনুপ্ৰাস হৈছে শব্দ অলংকাৰৰ ভাগ সো অনুপ্ৰাস কাক বুলি যদি আমি কওঁ তেনেহলে উত্তৰটো হ'ব একোটা বৰ্ণ বা বৰ্ণ সমষ্টিক বাৰে বাৰে উল্লেখ কৰি বাক্যক মনোৰমা সৌন্দৰ্য দান কৰা যায় বৰ্ণ বা বৰ্ণ সমষ্টি প্ৰয়োগৰ এই কৌশলকে অনুপ্ৰাস বোলে সো আমি ইয়াতে এইটোৱে ক'ব বিচৰা হৈছে যে এটা বৰ্ণ যদি বাৰে বাৰে ব্যৱহাৰ কৰা হয় বাক্য এটাত তেতিয়া আমি তাক অনুপ্ৰাস বুলি ক'ব পাৰো যেনে ধৰা বগাকৈ বগলি বহলাই বহিছে বলুকাত বিয়লি বেলা ইয়াতে যদি আমি চাও বগাকৈ বটো বৰ্ণটো ইউজ কৰা হৈছে বগলি তাতো বটো ইউজ কৰা হৈছে বহলাই তাতো ব আছে বহিছে তাতো ব আছে বলুকাত তাতো ব আছে বিয়লিতো ব আছে আৰু বেলাটো ব আছে গতিকে গোটেই কেইটা শব্দতে ব তো কমন ৰখা হৈছে বৰ্ণটো সেই কাৰণে তাক কি বুলি কোৱা হয়
অনুপ্ৰাস বুলি কোৱা হয় শব্দ অলংকাৰৰ এইটো এটা ভাগ আৰু এই যেটো ফাকি দিয়া হৈছে ইয়াতে 104 নম্বৰত মই বিচাৰিছো কি তই নুবুজিবি হন ইয়াতো আমি যদি চাও বিচাৰিছোত ব আছে আৰু বিচাৰিছো আছে তাতো ব আছে তলত আছে নুবুজিবি ন আছে আৰু দ্বিতীয় শব্দটো নুবুজিবি ন আছে গতিকে এটো হৈছে অনুপ্ৰাসৰ উদাহৰণ গতিকে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ 2 এতিয়া আইছো লাষ্ট যেটো কোৱেশ্চন আছে 105 নম্বৰত হুৰুস শব্দৰ তৎসম ৰূপ কি তৎসম ৰূপ মানে হৈছে যিবিলাক শব্দ সংস্কৃতৰ পৰা আহিছে সেই শব্দবিলাককে তৎসম ৰূপ বুলি কয় এটা হুৰুস বুলি ক'লে আমি বেলি বুজো সূৰ্য বুজো অৰুণ বুজো বা নক্ষত্ৰ বুজো কিন্তু গটেকেতে ইয়া তৎসম ৰূপ নহয় সংস্কৃতৰ পৰা অহা ৰূপ নহয় যেনে হুৰুসটো নহয় বেলি নহয় অৰুণ নহয় নক্ষত্ৰ নহয় কিন্তু অপচন নম্বৰ 2 যেটো আছে সূৰ্য এটো হৈছে ইয়া তৎসম ৰূপ এটো সংস্কৃতৰ পৰা অহা এটা শব্দ গতিকে এনেকুৱা কোৱেশ্চন বিলাকে আহে সাধাৰণতে আৰু গ্ৰামাৰৰ নলেজ থাকিব লাগিব নহলে ইয়াত স্কোৰ কৰাটো অলপ ডিফিকাল্ট হ'ব সো যি কি নহওক ইয়াৰ পিছৰ যিখিনি কোৱেশ্চন আছে এইখিনি পেডাগজি কোৱেশ্চন আছিল গতিকে ইয়াৰ পৰৱৰ্তী ভিডিঅত মই পেডাগজি কি কোৱেশ্চন আহিছিল হেবিলাক ইয়াত কভাৰ কৰিবলৈ চেষ্টা কৰিম গতিকে যদি ভিডিঅটি ভাল লাগিছে লাইক শেয়াৰ কৰিব নপৰিব যদি প্ৰথমবাৰ চেনেলটি ভিজিট কৰিছে তেনে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব আজিলৈ বিদায় লৈছো পৰৱৰ্তী ভিডিঅত